নমস্কাৰ, আজি আপোনালোকক চোন আকৌ অফাৰ লৈ আহিলোঁ। চাওক, মাত্ৰ 499 আপোনালোকে ল'ব পাৰিব। ইমানেই ধুনীয়া, একদম হেভি যোৰা। চাওক, মাত্ৰ 499 আপোনালোকে। চাওক, খুব ধুনীয়া আপোনাৰ হেভি যোৰা। এইযোৰ আপোনাৰ শ্লেপ কটনৰ হ'ব, ল'ব পাৰিব মাত্ৰ 499। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপ কৰিব। মাত্ৰ 499 এই যোৰাসমূহ আপোনালোকে ল'ব পাৰিব। মাত্ৰ 499 ল'ব পাৰিব। লগত আহিব এইখন মেখেলা। চাওক, লগত আহিব এইখন মেখেলা আৰু ব্লাউজ পিস আহিব। ব্লাউজ পিসত পাৰি আহিব, এনেকুৱা পাৰি এটা আহিব। ভাল লাগিলে পছন্দৰ ভিতৰত কৰিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। নেক্সট আৰু এটা ডিজাইন আপোনালোকক দেখাই দিওঁ। এইটো এটা চাওক, বিৰাটেই মৰম লগা, হোৱাইটৰ ওপৰত আছে, মাত্ৰ 499। এইটো আছে চাওক, হোৱাইটৰ ওপৰত মাত্ৰ 499ৰ হয়। যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। লগত আহিব এনেকৈ চাইড পাৰি কেইটা। চাওক, এইকেইটা চাইড পাৰি আহিব আৰু এইখন হ'ব আপোনাৰ মেখেলাখন, মাত্ৰ 499ত ল'ব পাৰিব। যদি ভাল লাগিছে, পচন্দৰ ভিতৰত পৰে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। এইখন মেখেলা পাতাটো ডাঙৰকৈ আছে, এইটো চাওক, এইখন মেখেলা। যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপ কৰিব। নেক্সট আৰু এটা কালাৰ চাওক, বিৰাটেই মৰম লগা হয়। এইটো এটা কালাৰ মাত্ৰ 499ৰ আপোনালোকে ল'ব পাৰিব। 499, একদম হেভি যোৰা, একদম হেভি যোৰা। অফাৰ প্ৰাইজত আপোনালোকক দি আছোঁ। এনেকুৱা যোৰাবোৰ আপোনালোকে 800ৰ তলত, 900ৰ তলত নাপায়। আপোনালোকে ভাল, মাত্ৰ 499 টকাত আপোনালোকে ল'ব পাৰিব। এইখন হৈ গ'ল মেখেলা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। নেক্সট আৰু এটা ইয়াৰে কালাৰ আছে, এইটো আছে আপোনাৰ হোৱাইটৰ ওপৰত। যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে